আচ্ছা কওকচোন বাৰু কি হৈছে। আমি ওদালগুৰি জিলাৰ ভেৰগাঁও 33 নং ভেৰগাঁও পৰিষদীয় সমষ্টিৰ আদিগেট ভিচিডিচি পি এম কিষাণ সন্মান নিধি যোজনাত যি ধৰণে ব্যাপক দুৰ্নীতি কেলেংকাৰী হৈছে আমি দেখিব পাইছোঁ। আমাৰ আতিঘাট ভিচিডিচিৰ চেয়াৰমেন বহাগী ভূমিজ ডাঙৰীয়ানী তেওঁ নিজে এজন অগণাবাদী ৱাৰ্কাৰ হোৱা সত্ত্বেও তেওঁ ইলিগেলি চেয়াৰমেন হৈ আছে। চেয়াৰমেন হোৱাৰ সত্ত্বেও তেওঁ নিজে দুটাকৈ নিজৰ কিবা পি এম কিষাণ সন্মান নিধি যোজনা দুটাকে নাম সাঙুৰি খাই তেওঁ নিজে এই পইচাটো লৈ আছে। লগতে তেওঁৰ ভতিজা বোৱাৰী তাৰপিছত যিমান নিজৰ আত্মীয় আছে সকলোকে তেওঁ ভগাইছে। তাৰপিছত আপোনালোকে দেখিবলৈ পাব ইয়াতে সবিতা ভূমিজ দুটা নাম, তাৰপিছত শংকৰ নিবাৰ দুটা নাম, দুটা দুটাকে নাম ব্যাপক কেলেংকাৰী। তাৰপিছত আপোনাৰ ৱাহিদ আলী এজন আছে যিজন আননোন পাৰ্চন, এইজন মানুহ আমাৰ খৰেজাৰ গাঁৱত নাই। তাৰপিছত আমি যোৱা এক সপ্তাহ আগত আমাৰ হৰিসিঙা এছ ডি চিক এটা আবেদন পত্ৰ দাখিল কৰিছিলোঁ, এইটো আপোনালোকে চাবলৈ পাব। এক সপ্তাহ হোৱাৰ সত্ত্বেও আজিলৈকে এছ ডি চি মহোদয়ে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই। যদি আৰু দুদিনমানৰ পিছত কোনো পদক্ষেপ নলয় তেতিয়া আমি ডি চি মহোদয়ৰ ওচৰত যাম। আশা কৰিছোঁ আপোনাৰ এই চেনেল যোগেদি আমাৰ ই আমাৰ যি কেলেংকাৰী হৈছে পি এম কিষাণ সন্মান নিধি যোজনাত ইয়াতে বিভিন্ন ধৰণৰ বি পি এফৰ লগত বিভিন্ন নেতাসকলে আমাৰ জি আৰ এছ তাৰপিছত চেয়াৰমেন বিভিন্ন নেতাবিলাকে মিলি যি ধৰণে দুৰ্নীতি কৰিছে এই দুৰ্নীতিটো সম্পূৰ্ণৰূপে শেষ কৰিবলৈ মই আহ্বান জনাইছোঁ প্ৰশাসনক অতি শীঘ্ৰে। ধন্যবাদ।